হ্যালো এন্ড ওয়েলকাম ব্যাক টু দি এনাদার ভিডিও। নমস্কার, স্বাগতম জানাইছো আপোনালোক সকলোকে। আইসেট টেকনিক্যাল লৈ আজি আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছোঁ। চ' ভিডিঅ'টো আপোনালোকে ক'তো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব। বন্ধু বন্ধুসকল, জনধন একাউণ্টৰ গ্ৰাহকৰ বাবে আহি পৰিছে সুখবৰ। সকলোৱে লাভ কৰিব এতিয়া 1.30 লাখ টকাৰ সুবিধা। কেনেকৈ আপোনালোকে এই সুবিধাসমূহ লাভ কৰিব পাৰিব, কি কৰিলে আপোনালোকে এই সুবিধাসমূহ আপোনালোকে পাব জনধন একাউণ্টৰ, গোটেইখিনি আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। চ' আপোনালোকে ভিডিঅ'টো ক'তো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আপোনালোকে দেখিবলৈ পাইছে, আপুনি জনধন একাউণ্ট খুলিব বিচাৰে নেকি? তেনেহ'লে আছে এক ভাল খবৰ। যদি আপোনালোকে জনধন একাউণ্ট খুলিব বিচাৰে, জনধন একাউণ্টৰ গ্ৰাহকে কেন্দ্ৰীয় চৰকাৰৰ পৰা লাভ কৰিব 1.30 লাখ টকাৰ সুবিধা লাভ কৰিব। প্ৰধানমন্ত্ৰী জনধন যোজনাৰ অধীনত গ্ৰাহকে লাভ কৰি আহিছে বিভিন্ন ধৰণৰ সুবিধা। কেনেদৰে লাভ কৰিব 1.30 লাখ টকাৰ সুবিধা, কেনেকৈ আপোনালোকে লাভ কৰিব? প্ৰধানমন্ত্ৰী জনধন যোজনাৰ অধীনত খোলা একাউণ্টৰ দ্বাৰকে মুঠ 1.30 লাখ টকাৰ সুবিধা লাভ কৰিব। ইয়াত থাকিব দুৰ্ঘটনাৰ বীমাও ইয়াত লগতে থাকিব। একাউণ্ট ধাৰকক দিয়া হ'ব 1 লাখ টকাৰ দুৰ্ঘটনা বীমা দিয়া হ'ব, লগতে 30,000 টকাৰ সাধাৰণ বীমা প্ৰদান কৰা হ'ব। একাউণ্ট খোলাৰ বাবে নিম্নতম বয়সৰ সীমা আপোনালোকৰ 10 বছৰ। 10 বছৰৰ পৰা একাউণ্ট খুলিব পাৰিব। 10 বছৰৰ অধিক বয়সৰ যিকোনো যোগ্য ভাৰতীয় নাগৰিকে যিকোনো বেংক শাখালৈ গৈ খুলিব পাৰিব একাউণ্ট। জনধন একাউণ্টৰ লাভালাভবোৰ কি কি? এই একাউণ্টত জমা কৰা পৰিমাণৰ ওপৰত সুদ লাভ কৰিব আপোনালোকে। এই একাউণ্টত আপুনি নিম্নতম বেলেঞ্চ বজাই ৰখাৰ কোনো প্ৰয়োজন নাই। আঁচনিখনৰ অধীনত খোলা একাউণ্ট ধাৰকজনে সুবিধা লাভ কৰিব 10,000 টকাৰ অভাৰড্ৰাফ্টৰ সুবিধা আপোনালোকে লাভ কৰিব। 70ৰ পৰা 65 বছৰ বয়সৰ যিকোনো লোকে এই সুবিধা লাভ কৰিব পাৰিব। যিকোনো লোকে এই একাউণ্ট খুলিব পাৰিব। PMJDY একাউণ্ট ধাৰকৰ যাৰ ৰূপে কাৰ্ড আছে তেওঁলোকেও 2 লাখ টকালৈকে দুৰ্ঘটনা বীমা লাভ কৰিব। তো বন্ধু বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰ্মেশ্যন লৈ আহিছিলোঁ। তো বন্ধু বন্ধুসকল, যদি আপোনালোকে এতিয়ালৈকে জনধন একাউণ্টৰ অধীনত আপোনালোকে একাউণ্ট খোলা নাই, আপোনালোকে নিজৰ ব্ৰাঞ্চত গৈ আপোনালোকে এটা একাউণ্ট খুলিব পাৰে। তো গাইজ, আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰ্মেশ্যন লৈ আহিছিলোঁ। আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ নিশ্চয় ভাল লাগিছে। যদি আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব। আৰু বন্ধু বন্ধুসকল, ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু যদি আপোনালোকে এতিয়ালৈকে আইছেট টেকনিকেল আমাৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে আমি যেতিয়া ইউটিউব চেনেলত নতুন নতুন আপডেটেড ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ, আপোনালোকে যাতে ভিডিঅ'বিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত ন'টিফিকেশ্যন যায়। চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ' এইখিনি আছিল। আজিলৈ আহিছোঁ। নমস্কাৰ, জয় অসম, বাই বাই, টেক কেয়াৰ গাইজ।